কবিতাৰ শিৰোনাম বিষ্ণু ৰাভা। কথা আৰু আবৃত্তি অলি বৰুৱা। কেঁকুৰিৰ সিপাৰে ভাহি আহিল এটি চিঞৰ। বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি। সাৰি আছে জাগ্ৰত জনতা আৰু নিদ্ৰাবিহীন ৰাতি। বাণী কেবাঙৰ গুমৰাগৰ ছন্দত পৃথিৱী গৰ্ভৱতী হ'ব। অৱনৰীৰ ভাটিয়ালিত সুৰৰ মূৰ্ছনাত ভৰো নহ'ব সোণপাহি। কোনে কয় বিষ্ণু ৰাভা আৰু নাই। বিষ্ণু ৰাভা এই বাটেৰে আহিব এদিন উভতি। যি বাটত অহৰ নিশে ওলমি থাকে ভোক, যি বাটে বহন কৰে দুখ বঞ্চনা লঘু লাঞ্ছনা, যি বাট শোষণ শাসনৰ বাট চৰা। ধনবৰ মালতীৰ লঘুণীয়া পেটৰ আৰ্তনাদত লগন উকলি যোৱাৰ পৰত মোৰ কবিতাৰ ছন্দ লাগি বিষ্ণু ৰাভা পুনৰ আহিব উভতি। ভাতৰ বাবে য'ত যুঁজ দিব লাগে আমাৰ ফটা ভৰিৰ তেজবোৰে য'ত ৰাজপথ লেতেৰা কৰে, আমাৰ মুষ্টিবদ্ধ হাতবোৰে য'ত আকাশ কলংকিত কৰে, এই বাটেৰে এদিন বিষ্ণু ৰাভা আহিব উভতি। বজ্ৰ কণ্ঠেৰে নিনাদিত হ'ব ইয়ে আজাদী যুদ্ধ আহে আৰু ক'ব, রাজ্য আছে দুইটি পাঠা, একটি কালো একটি সাদা। রাজ্য যদি মঙ্গল চাও দুইটি পাঠায় বলি দাও। আৰু গাই যাব এটি গান। বল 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 কৃষক শক্তিৰ দল, অবনোৱা সমনীয়া আগবাঢ়ি যাও বল। বল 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 কৃষক শক্তিৰ দল। মুখৰিত হ'ব বেলতলাৰ পথাৰ, কুলসুৰাৰ বুকুৰ চোতাল। মধুকৰী শব্দৰ গুঞ্জৰণ গুঞ্জৰিত হ'ব চৌপাশ। আৰু তেওঁ গাব ঈশ্বৰ চন্দে চন্দে মহানন্দে আনন্দে নাচা নাচাতো মোহৰ দেও নাচা। বন্দে বন্দে আজি হ'ব ভকত বৃন্দে, বন্দে তব চৰণ কমল বন্দে। কোনে কয় বিষ্ণু ৰাভা আৰু নাই। এই বাটে দিয়ে এদিন বিষ্ণু ৰাভা আহিব উভতি। আমি সকলোৱে অপেক্ষা কৰিম জীৱনৰ প্ৰতিটো কঠিন মুহূৰ্তলৈ। ততোধিক বিনিদ্ৰাৰ ৰজনী।